You are most welcome to my channel LP School. আজি মই আনিছোঁ এটা পাঠ পৰিকল্পনাত আমি প্ৰথমতে লিখিব লাগিব কি তথ্য চিনাক্তকৰণ। ইয়াতে বিদ্যালয়ৰ নাম, শ্ৰেণী চতুৰ্থ, ছাত্ৰ ছাত্ৰীৰ সংখ্যা, গড় বয়স, সময় ইয়াত 40 মিনিট দিয়া হৈছে আৰু তাৰ সোঁফালে লিখিব লাগিব বিষয়, ভাষা, পাঠৰ নাম। পাঠ হ'ল আমাৰ সমাজলৈ কাপোৰ কেনেকৈ আহিল। পাঠ্যপুথিৰ নাম লিখিব লাগিব অংকুৰণ। ইয়াতে পাৰিলে শিক্ষকৰ নামটো লিখি ল'ব। ইয়াৰ পিছত আহিব আমাৰ সাধাৰণ উদ্দেশ্যাৱলী। শিক্ষাৰ্থীসকলৰ ভাষা বিষয়টোৰ প্ৰতি আগ্ৰহান্বিত কৰোৱা, শিক্ষাৰ্থীসকলৰ কল্পনা শক্তি বৃদ্ধি কৰা, ছাত্ৰ ছাত্ৰীৰ ভাষা আয়ত্ত কৰাৰ ক্ষেত্ৰত শুদ্ধতা আৰু স্পষ্টতা কৰা, মৌলিক চিন্তাৰ বিকাশ আৰু বিষয়বস্তুৰ সম্যক জ্ঞান লাভ কৰোৱা। এইখিনি হ'ল আমাৰ উদ্দেশ্য। তাৰপিছত লাগিব আমাক শিক্ষণ সঁজুলি। শিক্ষণ সঁজুলিৰ ভিতৰত আছে 1 নম্বৰ সাধাৰণ শিক্ষণ সঁজুলি, চক, ডাষ্টাৰ, কৃষ্ণফলক, নিৰ্দেশক মাৰি। 2 নম্বৰতে আছে বিশেষ সঁজুলি, পাঠ্যপুথি, অসমৰ মানচিত্ৰ আদি। তাৰ পিছৰ স্তৰত আহিব আমাৰ প্ৰস্তাৱনা। এইফালে স্তৰৰ নাম প্ৰস্তাৱনা। ইয়াত 4টা কলাম হ'ব। এইটো এটা কলাম, এইটো এটা আৰু এইটো এটা। এইটো পিছত ভালকৈ দেখুৱাই দিম। এইটো কলামত আছে আমাৰ পূৰ্ব জ্ঞান অনুমান। তাৰ পিছৰ কলামটোত আছে শিক্ষকৰ কাৰ্যাৱলী আৰু লাষ্টৰ কলামটোত আছে শিক্ষাৰ্থীৰ কাৰ্যাৱলী। পূৰ্ব জ্ঞান অনুমান আমি কেনেকৈ কৰিম? শিক্ষক শিক্ষয়িত্ৰীয়ে ছাত্ৰ ছাত্ৰীসকলৰ উৎসৱ সম্পৰ্কে ধাৰণা আছে বুলি ধাৰণাৰ বিষয়ে জনাৰ বাবে কেইটামান বিশেষ প্ৰশ্ন সুধিব। শিক্ষকৰ কাৰ্যাৱলীত শিক্ষক শিক্ষয়িত্ৰীয়ে শ্ৰেণীকোঠাত আনন্দ মনেৰে প্ৰৱেশ কৰি শ্ৰেণীকোঠাৰ পৰিৱেশটো শিক্ষা গ্ৰহণৰ বাবে অনুকূল কৰি ল'ব আৰু তলত দিয়া ধৰণৰ প্ৰশ্ন সুধিব। আৰু শিক্ষাৰ্থীৰ কাৰ্য হ'ব ছাত্ৰ ছাত্ৰীয়ে শিক্ষক শিক্ষয়িত্ৰীক অভিবাদন জনাই শিক্ষকৰ প্ৰশ্নটো মনোযোগেৰে শুনিব আৰু তলত দিয়া ধৰণে উত্তৰ দিব। মই এবাৰ প্ৰথম স্তম্ভটোৰ পৰা দেখুৱাই দিছোঁ, এইটো সম্পূৰ্ণ লিখি ল'ব। এনে প্ৰশ্নৰ সহায়তে বিষয়বস্তু সম্পৰ্কে ছাত্ৰ ছাত্ৰীৰ পূৰ্ব জ্ঞানৰ পৰীক্ষা কৰিব। তাৰপিছত ইয়াত শিক্ষকে প্ৰশ্ন সুধিব। 1 নম্বৰ প্ৰশ্ন, তোমালোকৰ গাঁওখনৰ নামটো কোৱাচোন আৰু এইখন কোন জিলাত অৱস্থিত? ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিব, আমাৰ গাঁওখনৰ নাম অমুক, এইখন অমুক জিলাত অৱস্থিত। নিজৰ গাঁওখনৰ নাম আৰু নিজৰ জিলাটোৰ নাম ক'ব। 2 নম্বৰ প্ৰশ্নত আমাৰ ৰাজ্যখনৰ নাম কি? ছাত্ৰ ছাত্ৰীয়ে উত্তৰত অসম বুলি ক'ব। শিক্ষকে হয় বুলি ক'ব আৰু পুনৰ প্ৰশ্ন সুধিব। আমাৰ ৰাজ্যৰ চুবুৰীয়া ৰাজ্যকেইখনৰ নাম কোৱাচোন? ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিব মিজোৰাম, অৰুণাচল প্ৰদেশ, মণিপুৰ, নাগালেণ্ড আদি। আজি আমি এই অৰুণাচল ৰাজ্যৰ মিচিমি জনজাতিৰ এটা প্ৰচলিত সাধু মানুহৰ মাজলৈ কাপোৰ কেনেকৈ আহিল এইটো পঢ়িম। তাৰপিছত শিক্ষকে পাঠৰ নাম বৰ্ডত লিখি দিব। এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীক সহায় কৰিব। এইটো ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ্থীৰ কাৰ্যত এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীক সহায় কৰিব আৰু প্ৰশ্নৰ উত্তৰবোৰ নিজৰ টকা বহীত লিখি ল'ব। ইয়াৰ পিছৰ স্তৰটো আহিলে আমাৰ উপস্থাপন।
স্তৰ উপস্থাপনত আমাৰ মূল স্তৰ হ'ব 1টা 2টা 3টা 4টা আৰু 5টা। প্ৰথম স্তৰটোত আছে শিক্ষাবিন্দু। আমাৰ চুবুৰীয়া ৰাজ্যসমূহ তথা বিভিন্ন জনগোষ্ঠীৰ বিষয়ে অৱগত কৰোৱা অসমৰ মানচিত্ৰ প্ৰদৰ্শন। এইটো হৈ গ'ল। তাৰ পিছৰ স্তৰ আছে কি তাৰ পিছৰ স্তম্ভটোত আছে বিশেষ উদ্দেশ্য। শিক্ষাৰ্থীসকলক অৰুণাচলৰ মিচিমি জনজাতিৰ বিষয়ে কোৱা আৰু সেই জনজাতিৰ মতে কাপোৰ কিদৰে প্ৰচলন হ'ল সেই বিষয়ে বুজাই কোৱা। শিক্ষাৰ্থীসকলক অসমৰ মানচিত্ৰখন দেখুৱাব। অৰুণাচলৰ কামলাং নামৰ নদীখনৰ লগতেই যে কাপোৰ সৃষ্টিৰ ৰহস্য জড়িত হৈ আছে সেই বিষয়ে অৱগত কৰা। এইটো আছিল আমাৰ বিশেষ উদ্দেশ্য। এইবাৰ আহিব শিক্ষকৰ কাৰ্যাৱলী, শিক্ষাৰ্থীৰ কাৰ্যাৱলী আৰু আকাংক্ষিত ফল। শিক্ষকৰ কাৰ্যাৱলীত শিক্ষকে তলত দিয়া ধৰণে প্ৰশ্ন সুধিব। শিক্ষাৰ্থীয়ে উত্তৰবোৰ দিবলৈ চেষ্টা কৰিব। 1 নম্বৰ প্ৰশ্ন, অৰুণাচল ৰাজ্য আমাৰ অসমৰ কি ৰাজ্য? ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিব চুবুৰীয়া ৰাজ্য। 2 নম্বৰ প্ৰশ্ন, অৰুণাচলৰ এটা জনজাতিৰ নাম কোৱা। উত্তৰ হ'ব মিচিমি। শিক্ষকে মেপখন দেখুৱাই ছাত্ৰ ছাত্ৰীক অৰুণাচল প্ৰদেশখন চিনাক্ত কৰিবলৈ দিব। শিক্ষাৰ্থীসকলে চিনাক্ত কৰি দেখুৱাই দিব। পাঠটোৰ মতে তালৈ প্ৰায়ে মানুহ মাছ মাৰিবলৈ যোৱা ডেকাজনৰ নাম কি আছিল? উত্তৰ হ'ব কোৱানচা। কোৱানচাৰ মাক দেউতাক আছিলনে? ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিব নাছিল, তেওঁ ঘাটমাউৰা আছিল। আকাংক্ষিত ফলাফল, সাধুকথাৰ জৰিয়তে কিদৰে কাপোৰ উৎপত্তি হ'ল সেই সম্পৰ্কে জ্ঞান লাভ, ভৌগোলিক জ্ঞান লাভ তথা বিভিন্ন ঠাই চিনাক্ত কৰাৰ কৌশল আয়ত্ত। একেবাৰে শেষত আহিব আমাৰ সামৰণি। এই যে সামৰণি, স্তৰ সামৰণি, শিক্ষকৰ কাৰ্যাৱলী আৰু শিক্ষাৰ্থীৰ কাৰ্যাৱলী। 2টা স্তম্ভ হ'ব ইয়াত। এটা আমি ভালকৈ চাই লওঁ। শিক্ষকে পাঠটোৰ সাৰাংশখিনি পুনৰ উপস্থাপন কৰিবৰ বাবে শিক্ষাৰ্থীক প্ৰশ্ন সুধিব। আৰু শিক্ষাৰ্থীৰ কাৰ্যাৱলীত শিক্ষকে কৰা প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ শিক্ষাৰ্থীয়ে চেষ্টা কৰিব। 1 নম্বৰ প্ৰশ্ন, মিচিমি কোন ৰাজ্যৰ জনজাতি? উত্তৰ হ'ব অৰুণাচল প্ৰদেশৰ। কোৱানচাই মাছ মাৰিবলৈ কি ব্যৱহাৰ কৰে? উত্তৰ দলঙা। 4 নম্বৰ প্ৰশ্ন, ছোৱালীজনীৰ নামটো কি আছিল? হামব্ৰুমাই। আদি মানৱী কোন আছিল? নিমকে। ঘাটমাউৰাৰ অৰ্থ কি? যাৰ মাক দেউতাক সৰুতে ঢুকাইছে। একেবাৰে শেষৰ প্ৰশ্নটো, পেটত গাঁঠি টিকিলিও কাটি মানে কি? ইয়াৰ অৰ্থ হ'ল অতি দুখীয়া। আজিৰ পাঠ পৰিকল্পনা এইখিনিয়ে। আপোনালোকৰ প্ৰয়োজন হ'লে ভালকৈ লিখি ল'ব আৰু কেনেকুৱা ধৰণৰ পাঠ পৰিকল্পনা লাগে আপোনালোকে কমেণ্টত জনালে মই পৰৱৰ্তী ভিডিঅ'ত ভালকৈ দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।